Asian Games of Bharator Hoptom to Sornotor, Purukor, Ponsas meter rifle, cheapy dolio hakat, Hunor Podok, Osorjo, Shopnil, Okile Lav Kursa Hunor Podok, Dom meter air pistol, Mohila Hakar, Rupor Podok Lav, Isha Singh, Palak, Dibat, Hadigalai, Lav Kursa Rupor Podok, Hatta Hun, Nota Rup, Aru Egharota Bronzer Podok Lav Kursa Bharote, Bortomanoke, Asian Games of Bharator, Hata is the Podok Lav, Aruhi Hata is the Podokre, Sotutos Hanot Ase, Bharot. গোয়ালপাড়া অসামরিক চিকিৎসালয়ত উত্তেজনা রোগীর মৃত্যু কেন্দ্র করে এক উত্তপ্ত পরিস্থিতি ভুল চিকিৎসার বলি হয়ে মৃত্যু হওয়ার অভিযোগ মৃত রোগীজনের নাম হয়েছে শাহ আলম বৃহস্পতিবারে বিহলি চিকিৎসালয়ত ভর্তি করা হয়েছিল শাহ আলমক পুনৰ চিকিৎসকৰ বিৰুদ্ধে ভুল চিকিৎসার অভিযোগ চিকিৎসকৰ গাফিলতিত মৃত্যুৰ অভিযোগ এজন রোগীর মৃত্যু কেন্দ্র করে উত্তপ্ত পরিস্থিতির সৃষ্টি হয় ভুল চিকিৎসার বলি হয়ে রোগীজনের মৃত্যু হওয়ার অভিযোগ উত্থাপন করেছে আত্মীয় মৃত রোগীজনের নাম হয়েছে শাহ আলম বৃহস্পতিবারে বিয়লি চিকিৎসালয়ত ভর্তি করা হয়েছিল শাহ আলমক যিমান আছে করে দিব করব দিল এইগুলা সব করে ললো করে লওয়ার পাছত ডাক্তারে কয় আজির পর ইয়ার এইটু কি ওলাইছে দেখা যায় টিবির লক্ষণ বহুত মেডিসিন দিছে এইবিলাক কয় চারিটা খাওয়ার পিছত চারিটা করে খুয়াই দিব আমি এডমিশন কয় এতিয়া এডমিশন নালাগে ঘর পড়া করিলে হয়ে যাব লই যাই খোয়ার পিছত ঘরত খুয়াই দিয়ার পিছত এই হাত পাও খিসায় ভরি খিসে পাছত কি করি মই 108 ফোন করি লগে লগে সিভিলত লই আসি সিভিলত লই আহার পিছত যাই তাতে ইমার্জেন্সি ডক্টরক দেখাওয়ার পিছত ডক্টরে কল বলে ইয়াক ভর্তি করে দিব ভর্তি করে দিল চারিটা ইঞ্জেকশন মারিল পেশাব ওলাল পেশাব করে লই যাওয়াতে ভাইটার মুখে দি কাঁচা রক্ত ভাল ভাইটা গরুর মতো তারে ভরা কোচগাড়ি যাই মুকুট রাঙা হয়ে আছে তাতে অক্সিজেন টক্সিজেন একো নাই মক কয় বলি ইয়াক গোয়ারপাড়াতে গুয়াহাটিতে রেফার করিব লাগবে জি এম সিত পাছত মুই আই ইয়াত মুই এম্বুলেন্স ঠিক করবো আইসু মক আহি গরু ভাইটি এটা কই আছে দুই কোথা যাত ভাইটার মুখে দি কাঁচাতে চলাই আছে মুই যাই পাছত ভাইটাক কই ধরি কলো বলে এই সার দি ইয়ার দোকান নাইই বোধ হয় মরা মানুষটাকে অক্সিজেন দি আছে ইঞ্জেকশন দি আছে গুৱাহাটীত উপস্থিত ইংলেণ্ডৰ ক্ৰিকেট দল নিশা বিশেষ বিমানেৰে বৰঝাৰত উপস্থিত হ'ল দলটো বিমানবন্দৰত উষ্ম আদৰণি জনোৱা হ'ল খেলুৱৈসকলক বিমানবন্দৰৰ পৰা ৰেডিশ্যন ব্লুলৈ তেওঁলোক পোনে পোনে যায় আৰু আমি আপোনাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ তেওঁলোক উপস্থিত হোৱাৰ এড্ৰেছ ইংলেণ্ডৰ দলটো আহি উপস্থিত হৈছে বিমানবন্দৰত আৰু তেওঁলোকক ৰেডিশ্যন ব্লুলৈ লৈ যোৱা হৈছে যিহেতু ৱাৰ্ম আপ মেচ 30 তাৰিখে কাইলৈ খেলখন হ'ব ইংলেণ্ড আৰু ভাৰতৰ মাজত ইতিমধ্যে টিকট প্ৰায় বিক্ৰী হৈছে আৰু 700 টকীয়া টিকটৰ বাহিৰে বাকীখিনি টিকট প্ৰায় বিক্ৰী হৈছে আৰু গুৱাহাটীত এয়া আখৰা চলিছে যিহেতু ৱৰ্ল্ড কাপৰ পূৰ্বে এয়া ৱাৰ্ম আপ মেচ চলিছে আৰু আজিও এখন খেল আছে বাংলাদেশ আৰু শ্ৰীলংকাৰ আৰু কাইলৈ আন এখন খেল ভাৰত আৰু ইংলেণ্ডৰ মাজত ইতিমধ্যে দলীয় যিসকল ক্ৰিকেটাৰ ইতিমধ্যে আহি উপস্থিত হৈছে যাওঁতে বৰহাপাৰাত বিশ্বকাপৰ ৱাৰ্ম আপ মেচ খেলৰ বাবে যান বাহন চলাচলৰ ক্ষেত্ৰতো নিষেধাজ্ঞা জাৰি কৰা হৈছে কিছু নিৰ্দেশনা এই মুহূৰ্তত জানিব পৰা হৈছে 29 ছেপ্টেম্বৰৰ পৰা 3 অক্টোবৰলৈ এই নিৰ্দেশনা গুৱাহাটীৰ নেশ্যনেল হাইৱে 27 ৰাষ্ট্ৰীয়পথ 17ত গধুৰ বাহন চলাচলত নিষেধাজ্ঞা 9 বজাৰ পৰা 12 বজালৈ গধুৰ বাহন চলাচলত বাধা নিষেধ একে দেৱ ৰোডত 3 চকীয়া বাহন চলাচলত বাধা নিষেধ একে আজাদ ৰোডতো 3 চকীয়া বাহন চলাচলত নিষেধাজ্ঞা পুৱা 9 বজাৰ পৰা নিশা 12 বজালৈ এই নিষেধাজ্ঞা ইফালে দিনৰ 11 বজাৰ পৰা ওৱান ৱে হ'ব একে আজাদ ৰোড বাহনসমূহ চাইকেল ফেক্টৰী হৈ লখৰা দিশলৈ যাব পাৰিব বৰ্ষাপাৰা তিনিআলিৰ পৰা ধীৰেণপাৰালৈ ওৱান ৱে হ'ব ধীৰেণপাৰাৰ পৰা ষ্টেডিয়ামলৈ বাহন প্ৰৱেশত বাধা খেল চাবলৈ যোৱাসকলৰ বাবে পাৰ্কিঙৰ কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰা হৈছে সেই বিষয়ে আমি জনাম চম্পাৱতী ফিল্ডত যান বাহন ৰাখিব পাৰিব গণেশপুৰা ফিল্ডত পাৰ্কিঙৰ ব্যৱস্থা কৰা হৈছে দতালপাৰা ফিল্ডত পাৰ্কিঙৰ ব্যৱস্থা আমবাৰী ৰংপথাৰ ফিল্ডতো পাৰ্কিঙৰ ব্যৱস্থা কৰা হৈছে ইফালে ফটাখিল আমবাৰী পি ডব্লিউ ডি ফিল্ডত পাৰ্কিঙৰ ব্যৱস্থা লুটুমা ফিল্ডতো পাৰ্কিঙৰ ব্যৱস্থা চাইকেল ফেক্টৰী ফিল্ডত পাৰ্কিঙৰ ব্যৱস্থা
আনফালে রোলিং মিল ফিল্ডত পার্কিংৰ ব্যৱস্থা, কালী মন্দিৰ স্প্রিং ক্লাব ফিল্ডতো পার্কিংৰ ব্যৱস্থা কৰা হৈছে। আমি জনাবলৈ চেষ্টা কৰিছো যে এইখিনি সময়ত গুৱাহাটীত যান বাহন আৰক্ষীৰ নিৰ্দেশনা জাৰি কৰা হৈছে। আপুনি কোনফালেৰে যাব কোনফালেৰে নাযাব জনাবলৈ চেষ্টা কৰি গৈছো। খেলৰ বাবে যান বাহন চলাচলৰ ক্ষেত্ৰত নিৰ্দেশনা জাৰি কৰা হৈছে। 29 ছেপ্টেম্বৰৰ পৰা 3 অক্টোবৰলৈ এই নিৰ্দেশনা থাকিব। গুৱাহাটীৰ NH27 আৰু NH17ত গধুৰ যান বাহন চলাচলত নিৰ্দেশনা জাৰি কৰা হৈছে। পুৱা 9ৰ পৰা নিশা 12 বজালৈ গধুৰ বাহন চলাচলত বাধা নিষেধ আৰোপ কৰা হৈছে। একে দেৱ ৰোডত তিনিচকীয়া বাহন চলাচলত বাধা নিষেধ, একে আজাদ ৰোডতো তিনিচকীয়া বাহন চলাচলত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। পুৱা 9 বজাৰ পৰা নিশা 12 বজালৈ এই নিষেধাজ্ঞাসমূহ জাৰি থাকিব। দিনৰ 11 বজাৰ পৰা ওৱান ৱে হ'ব একে আজাদ ৰোড। বাহনসমূহ চাইকেল ফেক্টৰী হৈ লখৰা দিশলৈ যাব পাৰিব। আনফালে বৰ্ষাপাৰা তিনিআলিৰ পৰা ধীৰেণপাৰালৈ ওৱান ৱে হ'ব। ধীৰেণপাৰাৰ পৰা ষ্টেডিয়ামলৈ বাহন প্ৰৱেশত বাধা থাকিব। খেল চাবলৈ যোৱাসকলৰ বাবে পাৰ্কিঙৰ ব্যৱস্থা কৰা হৈছে আৰু চম্পাৱতী ফিল্ডত যান বাহন ৰাখিব পাৰিব। গণেশপাৰা ফিল্ডতো পাৰ্কিঙৰ ব্যৱস্থা কৰা হৈছে। দতালপাৰা ফিল্ডতো পাৰ্কিঙৰ ব্যৱস্থা কৰা হৈছে। আমবৰি ৰংপথাৰ ফিল্ডতো পাৰ্কিঙৰ ব্যৱস্থা কৰা হৈছে। আজি শ্ৰীলংকা আৰু বাংলাদেশৰ মাজত ৱাৰ্ম আপ মেটচ আৰু কাইলৈ খেলখনৰ বাবে সকলোৱে উদগ্ৰীৱ হৈ আছে। সকলোৱে উৎকণ্ঠাৰে বাট চাই ৰৈছে। ইংলেণ্ড আৰু ভাৰতৰ মাজত ৱাৰ্ম আপ মেটচ অনুষ্ঠিত হ'ব বৰ্ষাপাৰাত আৰু ইতিমধ্যে টিকট প্ৰায় সম্পূৰ্ণকৈ বিক্ৰী হোৱা বুলি জানিব পৰা হৈছে কাইলৈ মেটচখনৰ বাবে। আৰু ইতিমধ্যে ICC ৱৰ্ল্ড কাপৰ ট্ৰফিও গুৱাহাটীত প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হৈছিল ইয়াৰ পূৰ্বে, আৰু তাৰপিছতে এয়া মহানগৰীত মহাৰণৰ আখৰা আজিৰে পৰা আৰম্ভ। আজি যিহেতু বৰ্ষাপাৰা ষ্টেডিয়ামত বিশ্বকাপৰ ৱাৰ্ম আপ মেচ, আজি শ্ৰীলংকা আৰু বাংলাদেশৰ মাজত খেলখন হ'ব। কাইলৈ ইংলেণ্ডৰ সৈতে সমুখ সমৰত নামিব ৰোহিত বাহিনী। গুৱাহাটীত টীম ইণ্ডিয়াৰ ক্ৰিকেট দলটো উপস্থিত হৈছে। ইতিমধ্যে বিমানবন্দৰত টীম ইণ্ডিয়া কোচ মহাদৰণী জনোৱা হ'ল। বৰঝাৰৰ পৰা তেওঁলোক হোটেল ৰেডিশ্যন ব্লুলৈ গৈছে। তাত বিৰাট কোহলিৰ ৰোহিত শৰ্মা বা ৰাহুল দ্ৰাবিড় তেওঁলোকক চাবলৈ অনুৰাগীসকলে ভিৰ কৰা পৰিলক্ষিত হৈছে। আজি বিশ্ব হৃদ দিৱস। সমগ্ৰ বিশ্বৰ লগতে ৰাজ্যৰ বিভিন্ন চিকিৎসালয় তথা বিভিন্ন স্বেচ্ছাসেৱী সংগঠনৰ উদ্যোগত পালন কৰা হৈছে বিশ্ব হৃদ দিৱসৰ বিভিন্ন কাৰ্যসূচী। সমান্তৰালকৈ মহানগৰীৰ দিছপুৰ হাস্পতাল কৰ্তৃপক্ষৰ উদ্যোগতো গ্ৰহণ কৰা হয় বিশেষ কাৰ্যসূচীৰ। ইয়াৰে অংশস্বৰূপে পুৱা 6 বজাত হাস্পতাল চৌহদৰ পৰা উলিওৱা হয় এক সজাগতা ৰেলী। জনপ্ৰিয় ফেশ্বন ডিজাইনাৰ গৰিমা শইকীয়া গাৰ্গে ফ্লেগ অফ কৰি শুভ উদ্বোধন কৰা ৰেলীত উপস্থিত থাকে বিশিষ্ট বাঁহীবাদক দীপক শৰ্মা। হাস্পতাল চৌহদৰ পৰা উলিওৱা এই সজাগতা ৰেলী দিছপুৰৰ ছুপাৰ মাৰ্কেট লাষ্ট গেট হৈ পুনৰ হাস্পতাল চৌহদলৈ উভতি আহে। বিশেষকৈ মানুহৰ হৃদযন্ত্ৰৰ যত্ন ল'বলগীয়া বিভিন্ন দিশ জনসাধাৰণক জনোৱাৰ উদ্দেশ্যেৰে এই সজাগতা ৰেলী বাহিৰ কৰা হয়। এই ৰেলীত চিকিৎসালয়খনৰ প্ৰায় 300 চিকিৎসক কৰ্মচাৰীয়ে অংশগ্ৰহণ কৰে। 29 ছেপ্টেম্বৰ ৱৰ্ল্ড হাৰ্ট ডে বিশ্ব হৃদ দিৱস বুলি পালন কৰা হয়, গোটেই পৃথিৱীতে পালন কৰা হৈ আছে। তো প্ৰত্যেক বছৰে আমি দিছপুৰ হস্পিটেল তথা দা হাৰ্ট হৃদয় গোষ্ঠীৰ তৰফৰ পৰাও আমি ৰেলী ওলাওঁ ইয়াৰ পৰা। এইটোৰ উদ্দেশ্য হ'ল মানুহক আমি জানিব দিম যে ইউজ হাৰ্ট ন' হাৰ্ট, নিজৰ হৃদযন্ত্ৰটোক ইউজ কৰি আপুনি নিজৰ হৃদযন্ত্ৰটোক চিনি পাওক। কেনেকৈ চিনি পাম আমি আমি খোজকাঢ়িব লাগে, এইটো তাৰে প্ৰতীক। আমি নিতৌ যদি কমেও 30 মিনিটৰ পৰা 45 মিনিট অলপ বেগাই খোজকাঢ়োঁ, আমি গম পাম যে আমাৰ হৃদযন্ত্ৰটো ঠিকে আছে নাই, সুস্থ আছে নাই। আৰু খোজকাঢ়োঁতে যদি অলপ প্ৰব্লেম পাওঁ, বুকুখন বিষাই হেঁচা মাৰি ধৰে বা উশাহ লোৱাত কষ্ট হয়, তেতিয়া আমি আমাৰ ডাক্তৰৰ কাষ চাপিব লাগে, সেইটো আমাৰ উদ্দেশ্য। আৰু আনফালে বিশ্ব হৃদ দিৱস উপলক্ষে শিৱসাগৰৰ ঐতিহাসিক ৰংঘৰৰ বাকৰিৰ পৰা উলিওৱা হৈছে চাইকেল ৰেলী। শতাধিক লোকে অংশগ্ৰহণ কৰা ৰেলীৰ ফ্লেগ অফ কৰিছে ONGCৰ অসম সম্পদৰ ED RK শৰ্মাই। হৃদযন্ত্ৰ ভালে ৰখাৰ সজাগতা সৃষ্টিৰে উলিওৱা হৈছে এই ৰেলী। সম্প্ৰতি বিশ্বত হৃদৰোগত আক্ৰান্ত হৈ অগণন লোকৰ অকালতে মৃত্যু হৈছে। হৃদৰোগৰ পৰা হাত সাৰিবলৈ কি কৰিব লাগে তাৰো পৰামৰ্শ আগবঢ়ালে চুকাফা হাস্পতালৰ চিকিৎসা তথা স্বাস্থ্যকৰ্মীসকলে। আৰু সাংবাদিক
প্রদীপ গগৈয়ে আমাক সবিস্তারে জানাব। আজি ওয়ার্ল্ড হার্ট ডে আর এই উপলক্ষে শিবসাগরতো চুকাফা হসপিটালৰ উদ্যোগত বিশেষ কার্যসূচী রূপায়ণ করা হয়েছে। এয়া মই দেখাইছো শিবসাগরৰ ঐতিহাসিক রংঘৰৰ বাকৰিৰ পৰা ইয়াত বিশেষ সাইকেল ৰেলি উলিওৱা হৈছে, সামূহিক সাইকেল ৰেলি। আৰু ইয়া দেখিছে আৰম্ভ হৈছে অনুষ্ঠান ওয়ার্ল্ড হার্ট ডে উপলক্ষে এই ধরনের কার্যসূচী রূপায়ণ করা হয়েছে। মই দেখাইছো কি কব, এয়া আৰম্ভ হৈছে ওয়ার্ল্ড হার্ট ডে উপলক্ষে শিবসাগরৰ ঐতিহাসিক রংঘৰৰ বাকৰিৰ পৰা ইয়া সাইকেল ৰেলি উলিওৱা হৈছে। মই ইয়াৰ মাজতে জানিব বিচাৰিম কি কব, আজি অংশগ্রহণ করে কেনেকে পাইছে? অংশগ্রহণ করে ভালে লাগিছে, তেওঁলোকে ইমান ধুনীয়াকে অনুষ্ঠানটো আগবঢ়াইছে। চাও আমিও কৰি চাও কেনেকুৱা লাগে এতিয়া আমি ওয়ার্ল্ড হার্ট ডে কাৰণে। এয়া এক সজাগতামূলক সাইকেল ৰেলি, ইয়া আৰম্ভ হৈছে সাইকেল ৰেলি। মই দেখুৱাই আছো শিবসাগরৰ ঐতিহাসিক রংঘৰৰ বাকৰিৰ পৰা ইয়া সাইকেল ৰেলি উলিওৱা হৈছে ওয়ার্ল্ড হার্ট ডে উপলক্ষে। সুস্বাস্থ্য আৰু হার্ট যাতে সবল থাকে তাৰ বাবে এই ধৰণে আজি ৰেলি উলিওৱা হৈছে। মই জানিব বিচাৰিম ইয়াত কি কব আজি ওয়ার্ল্ড হার্ট ডে উপলক্ষে। ওয়ার্ল্ড হার্ট ডে প্রত্যেক বছরে একদিনতে হয় আর থিম মানে এই এইকারণে সেলিব্রেট করা হয় যাতে আপনার অ্যাওয়ারনেস ক্রিয়েট করে হার্টর বিষয়ে। আর আজিকালির দিনত আমি সবে জানো যে নন কমিউনিকেবল ডিজিজ এইটোৱে মেইন কিলার হয়। সো হার্টৰ হেলথটো বহুত ইম্পর্টেন্ট হয়, আমি এইটো প্রমোট করব খোঁজো আর সবকে এইটোৱে জানার দরকার যে জাঙ্ক ফুড খোৱা, স্ট্রেস লওয়া, এক্সারসাইজ করা কিমান ইম্পর্টেন্ট। থ্যাংক ইউ। আজ মে দৌড়ুঙ্গা ইয়াঁ সে যাকে আর মে ভি দৌড়ুঙ্গা আর মেসেজ দিয়া বহুত মে ইয়ে মেসেজ দেনা চাহুঙ্গা কি আপনি লাইফ স্টাইল কো চেঞ্জ করেন আর ইস স্ট্রেস লেভেল কো কম করেন তবি হাম আপনে হার্ট কো মজবুত কর পায়েঙ্গে, ইয়ে মেরা মেসেজ হ্যায়। লাচিত গগৈ কাণ্ডত দুই সাংবাদিকক গ্রেপ্তার, ধৃত কল্যাণ বৰবৰুৱা আৰু সীমান্ত লাহন প্ৰায় দুমাহ ধৰি পলাই আছিল দুয়োগৰাকী সাংবাদিক। ভাইৰেল হৈছিল লাচিত মিলনৰ অডিঅ' ক্লিপ। সুপাৰি সিণ্ডিকেট সন্দৰ্ভত আলোচনা হৈছিল দুয়োৰে মাজত, যি আলোচনাত কেইবাটাও বিস্ফোৰক কথা প্ৰকাশ পাইছে। কাৰ্বি আংলঙৰ আৰক্ষী অধীক্ষকক 12 লাখ টকা দিয়াৰ কথা কোৱা হৈছিল এই ভাইৰেল হোৱা অডিঅ' ক্লিপিঙত। সমান্তৰালকৈ আন বহু সংখ্যক লোকৰ নাম তাত সাঙুৰ খাইছিল, বিশেষকৈ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ ব্যক্তিগত সচিবৰ নামো তাত প্ৰকাশ পাইছিল। এই বিতর্ক চলি আছে, মিলন বুঢ়াগোহাঁই পলাতক হৈ আছিল, মালয়েছিয়াত আত্মগোপন কৰি আছিল যদিও পুনৰ উভতি আহিছে। উভতি অহাৰ পিছতো মিলন বুঢ়াগোহাঁই কেতিয়াও কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই, আৰু আনকি পলাতক অপৰাধী বুলি ঘোষণা কৰা হোৱা নাই। আৰু তাৰ মাজতে এই কাণ্ডত জড়িত দুগৰাকীকৈ সাংবাদিকক গ্ৰেপ্তাৰ কৰাৰ খবৰ। ধৃত কল্যাণ বৰবৰুৱা আৰু সীমান্ত লাহন প্ৰায় দুমাহ ধৰি পলাই আছিল এই দুয়োগৰাকী সাংবাদিক। ৰেলৱে ট্ৰেকৰ পৰা প্লেটফৰ্মত উঠিল ৰেল, কৰ্মচাৰীৰ অসাৱধানতাৰ বাবে এই ভয়ংকৰ ঘটনাটো সংঘটিত হ'ল। উত্তৰ প্ৰদেশৰ মথুৰাৰ ৰেল ষ্টেচনত যিটো ঘটনা সংঘটিত হৈছিল, CCTVত বন্দী হৈ ৰৈছে দুৰ্ঘটনা কিয় সংঘটিত হ'ল। 2 নম্বৰ প্লেটফৰ্ম ভাঙি 30 মিটাৰ ওপৰলৈ উঠি গৈছিল ৰেলখন। ঘটনাৰ পূৰ্বে ছিটৰ পৰা উঠি গৈছিল চালক, সেই সময়তে এগৰাকী কৰ্মচাৰী প্ৰৱেশ কৰিছিল আৰু সেই সময়ত কৰ্মচাৰীগৰাকী সুৰাসক্ত আছিল বুলি নিশ্চিত হৈছে আৰক্ষীয়ে। আৰু এই কাৰণতে দুৰ্ঘটনাটো সংঘটিত হোৱা বুলি খবৰ কৰিব পৰা গৈছে। কৰ্মচাৰীৰ অসাৱধানতাৰ বাবে আমি সেই দৃশ্যটো আপোনাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু তেনেকুৱা সময়তে ইতিমধ্যে ভিতৰলৈ সোমাই গৈছিল, চালকৰ আসনত তেওঁ নাছিল, এগৰাকী কৰ্মচাৰী ভিতৰলৈ সোমাই আহিছিল, তেনেকুৱা সময়তে দুৰ্ঘটনাটো ঘটিত হৈছে। ভিতৰ ভাগত কম্পন অনুভূত হৈছে, যি দৃশ্য সহজে অনুমেয়, বাহিৰত প্লেটফৰ্মৰ ওপৰত উঠিছেগৈ এই ৰেলখন। বঙাইগাঁও মহাবিদ্যালয়ত নির্বাচনী হিংসা। মহাবিদ্যালয়খনত ছাত্র একতা সভাৰ নির্বাচনী প্রচাৰ চলি থকাৰ সময়তে ছাত্রগোটৰ মাজত সৃষ্টি হয় মারপিটৰ ঘটনা। এই ঘটনার পিছতে আৰক্ষী উপস্থিত হৈ মারপিটৰ লগত জড়িত সন্দেহত 3 জনক আটক করে। সন্ধিয়া চহৰখনৰ পালপাৰাতো বঙাইগাঁও মহাবিদ্যালয়ৰ ছাত্র একতা সভা নির্বাচনক কেন্দ্র কৰি সংঘটিত হৈছিল আৰক্ষীৰ উপস্থিতিত হামকাতে সেই উত্তপ্ত পরিস্থিতি। মহাবিদ্যালয়খনৰ নির্বাচনক লৈ তীব্র উত্তেজনা সৃষ্টি হয় চহৰখনৰ বিভিন্ন স্থানত।
আভ্যন্তরীণ জল পরিবহন ব্যবস্থাক অধিক সুচল করার লক্ষ্যে সরকারে গ্রহণ করেছে কেবাটাও বিশেষ পদক্ষেপ। গুয়াহাটির লাচিতঘাটত বৃহস্পতিবারে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় শুভারম্ভণি করলে কেবাখনো জাহাজর 10 কাটামারান জাহাজ, 3 টাগবোট আর 1 উদ্ধারকারী নাও মুকলি করেছে মুখ্যমন্ত্রী। অত্যাধুনিক কাটামারান জাহাজ কেইখনত থাকিব 100 যাত্রী আর 6 লঘু বাহন কঢ়িয়াই নিব পৰা ক্ষমতা। জাহাজ সমূহ প্রেরণ করা হব জল পরিবহন বিভাগের অধীনস্থ ঘাট সমূহলৈ। মুখ্যমন্ত্রীর লগতে অনুষ্ঠানত উপস্থিত থাকে পরিবহন মন্ত্রী পরিমল শুক্লবৈদ্য, পর্যটন মন্ত্রী জয়ন্ত বৰুৱা। এই প্রকল্পত ব্যয় হয়েছে 39 কোটি টাকা। টাগবোট এখন মাজুলী, এখন গুয়াহাটী, এখন ধুবুরীত চলাচল করব। মুখ্যমন্ত্রীর নিরীক্ষণ আর প্রামাণিকরণ কেন্দ্রের ভার্চুয়ালি আধারশিলাও স্থাপন করে। 2 জাহাজ পর্যটন বিভাগক দিয়া হব। গুয়াহাটী আর শিলঘাটর পর চলিব এই জাহাজ 2। ২০২৪ চনৰ ভিতৰত সম্পূৰ্ণ হ'ব ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মিত গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগৰ দলঙৰ নিৰ্মাণ কাৰ্য। এই কথা উল্লেখ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই অনুষ্ঠানতে। ইয়াৰ সৈতে সময় হ'ল লাইভ আৱৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।